নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে, লগতে আমাৰো ভাল। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, একদম সাজি কাচি সব ধুনীয়াকৈ। কেনে লাগিছে ক'বচোন? ব্লেক স্পৰ্টিং আৰু এইফালে জিন্স লগাই লৈছোঁ। মানে আমি আজি এঠাইত যাম, আপোনাৰ আজি হ'ল ছানডে, ঠিক আছে? এঠাইত যাম, এনেকুৱা এঠাইত যাম আজি হায়দৰাবাদৰ একদম মষ্ট মানে পপুলাৰ এজেগা আছে, আৰু সেই জেগা হ'ল মানে মাৰ্কেট, ঠিক আছে? ইমান ডাঙৰ মাৰ্কেট, ইমানে ডাঙৰ মাৰ্কেট, আপোনালোকক গৈ দেখাম কিমান ডাঙৰ আৰু একদম ফেমাছ। মানে ইয়াতে নামটো ক'লে আপোনালোকে গম পাই যাব, আৰু বিশেষকৈ মই আপোনালোকৰ নামটো ক'ম, কিন্তু তাত গৈহে ক'ম, দেখাম যেতিয়া তেতিয়া ক'ম। তে ভিডিঅ'টো চাই থাকক, দেৰি নকৰোঁ। আমি এতিয়া ওলালোঁ আপোনাৰ 11টা বাজিলে ৰাতিপুৱা, কাৰণ যাব লাগিব, গোটেই দিনটো লৈ যাম, কাৰণ অকণমান দূৰ হয় আৰু ভাল লাগিব চাই। ভিডিঅ'টো চাই থাকিব, তেনেহ'লে বেছি দেৰি নকৰোঁ। আমাৰ এইফালে এই তেনেহ'লে বোলো বন্ধুসকল, আকৌ অটোৰ কাৰণে ৰৈ আছোঁ, সেইটোৱে দিগদাৰ আৰু, অটোৰ কাৰণে ৰৈ থাকিব লাগে। অটো আহি আছে। তো ফাইনেলি বন্ধুসকল, আমি য'ত আহিম বুলি কৈছিলোঁ এতিয়া বৰ্তমান পালোহি, এয়া বাছ ষ্টপত আছোঁ। একচুৱেলি বাছ ষ্টপত অহা, আমি বাছত অহা নাই, আমি এখন অ'টো বুক কৰি আহিলোঁ। বাট কি মানে, আমি বাছ ষ্টপত জানে, আমি ক'বলৈ গ'লে মানে আমাৰ পেচাব কৰাটো বেছি লাগে, সেইটো কাৰণে দুইটাই আমি বাছ ষ্টপত আহি পেলাই প্ৰথমে পেচাব কৰি ল'লোঁ। আমি মানে আহিছোঁ ক'ত জানেনে? এখন আপোনাৰতো কৈছোঁ হায়দৰাবাদত একদম ফেমাছ এখন বজাৰ হয়, নামটো হ'ল কটি, কটি মাৰ্কেট, কটি চুলতান বজাৰ বুলি কয়। কটি মাৰ্কেটত আহিছোঁ, আপোনালোকক দেখাইছোঁ এইফালে, নামটো মই দেখাইছোঁ কটি মাৰ্কেট। আমাৰ তাত আকৌ কটি বুলি ক'লেতো জানেই আৰু, হাঁহিব আপোনালোকে। ইয়াতে এতিয়া যাওঁ মানে অলপ চাবলৈও আহিছোঁ, জেগাখিনি আমাৰ এখেতে দেখা নাই, মই আগতে আহিছোঁ। কটি মাৰ্কেট, কটি কটি কটি, তে মানে ইয়াতে কিবা বস্তু বাহিনী বোলে বহুত কিবা কিবি দাম কম, ঘূৰাও হ'ব, আৰু আপোনাৰ চাওঁচোন কিনো পাওঁ কি নাপাওঁ। তো আপুনি এয়া চাওক, দেখিছেনে? কটি, কটি কন্দাপুৰ বুলি লিখা আছে। একচুৱেলি এই জেগাখিনিৰ নাম হ'ল কটি, সেয়া বাছৰ পিছফালে কটি লিখা আছে, কটি চকটো এইখিনিত আছে। এইটো ছাইডেও মাৰ্কেট, আহা এইটো ছাইডে আছে মাৰ্কেট, চব ছাইডে মাৰ্কেট মাৰ্কেট মাৰ্কেট, এইফালেও পুৰা মাৰ্কেট হয়। আৰু এইটো ছাইডে গ'লে আমি তাত পামগৈ চাৰমিনাৰ, ঠিক আছে? আপোনাৰ আজি ছানডে হয় না, ফুল মাৰ্কেট আজি। এইবিলাক চাওক, ভাল লাগে, বহুত ভাল লাগে, মাৰ্কেটখন বহুত ডাঙৰ হয়। এইফালে এইফালে আৰু বহুত ধুনীয়া ধুনীয়া বস্তু আছে, কাপোৰ আছে, আপোনাৰ জোতা, চেণ্ডেল, মণিহাৰী, বেগ, মানে এভৰিথিং বস্তু চব কম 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 কম, ইয়াত আছে 150 ফিক্স ৰেট। বস্তু দেখি বোলে চকু চমক মাৰি ৰৈছে তাই, বোলে মানে ভাল ভাল কাপোৰ আছে, কম দামত পায় দেই সঁচাই, আৰু চাব লাগিব। আৰু জুৱেলাৰী, জুৱেলাৰী দেখি আমাৰ এখেতে এতিয়া ৰ'লে আৰু, মেইন হ'ল জুৱেলাৰী, হা জানে আৰু জুৱেলাৰী দেখিলে আমাৰ কেনেকুৱা হয়, য'তে ত'তে ৰৈ দিয়ে আপোনাৰ, ঠিক আছে? আমাৰ ক'ত ৰৈ গ'ল, পিছফালে প্ৰথম এপাত ঘূৰি লোৱা, তাৰপিছত চাব লাগিব। বহুত ভিৰ, বহুত ভিৰ, আপোনাৰ ষ্টাৰ্টিং হয় আৰুতো ভিৰ হ'বই, ইয়াত সন্ধিয়াটো আহিব নোৱাৰিব, সেইকাৰণে আমি অলপ দিনে পোহৰে আহিছোঁ ইয়ালৈ। আপোনাৰ গলিয়ে গলিয়ে বজাৰ, গলিয়ে গলিয়ে মাৰ্কেট হয় পুৰা। মেইন আপোনাৰ ইয়াত কি হয়, মণিহাৰী, মানে ইমান যে মণিহাৰী পাব, এই দেখিছে এইবিলাক চব মণিহাৰী মণিহাৰী, এয়া দেখিছেনে? কাপোৰো কিন্তু বহুত ধুনীয়া ধুনীয়া কাপোৰ আছে ইয়াত। ইয়াত মানে বন্ধুসকল আপোনাৰ বিশেষকৈ আপোনাৰ মতা মানুহতকৈ মাইকী মানুহৰ বস্তু বহুত, মানে বহুতে আৰু, মণিহাৰীৰ পৰা ধৰি আপোনাৰ জোতা, চেণ্ডেল, কাপোৰ চাপোৰ চব মানে আপোনাৰ বেছিভাগ হ'ল মাইকী মানুহৰ, ঠিক আছে? আৰু চাই থাকক ভিডিঅ'টি, মানে বহুত ডাঙৰ বজাৰ, বহুত ডাঙৰ বজাৰ। মইতো আগতে দেখিছোঁ বাৰু, কিন্তু মাইকী মানুহে মানে দেখা নাই না, আনিছোঁ আৰু, তাই পাগল হৈ গৈছে একদম। চাই থাকক ভিডিঅ'টি দেই, পুৰা এইফালে ৰেট মাৰি আছে, এইফালে চিঞৰি আছে, চাওক। এইফালে আপোনাৰ ওপৰেদি যায় মেট্ৰ, পুৰা মেট্ৰ ট্ৰেইন যায় ওপৰেদি, আৰু তলত আপোনাৰ পুৰা মাৰ্কেট বহে। অ'কে, আপোনাৰ ৰাস্তা ইটো পাৰেও আছে আৰু এইটো পাৰেও আছে, দুইটা মানে দুইটা ছাইডে আপোনাৰ ছেম বজাৰ, একদম ছেম, বহুত কম দামী বস্তু আছে, ধুনীয়া ধুনীয়া বস্তু আছে, কোনোবা আহিলে আহিব পাৰিব ইয়াত দেই। ৰাস্তাই সিটো ছাইডেও আছে, এইটো ছাইডেও আছে, পুৰা এয়া চাওক কিমান দূৰলৈকে। তো বন্ধুসকল, এতিয়া মানে আপুনি এঘণ্টা ঘূৰিলোঁ, ঠিক আছে, এঘণ্টা ঘূৰিলোঁ, কিন্তু এতিয়ালৈকে আমি একো বস্তু এটা লোৱা নাই। মেইন কথাটো হ'ল কি, কাপোৰবিলাক আপোনাৰ পচন্দ হয়,
বাট কি জানা সাইজ নিমিলে আপনার এক্সএল ট্রিপল এক্সএল এনেকা মিডিয়াম সাইজ বা শর্ট মানে আমার কারণে মানে সাইজর অসুবিধাই হয় ইয়াত সাইজর কাপড়বিল সাইজও নেপায় কিন্তু কাপড়বিল তো ঠিকই আছে বারো মনে কোথাও কি অকল মাইকী মানুষের বস্তুয়ে বেশি পায় ইয়াত সেইটার কারণে ঘুরে আসো চাও আর টাইম পাস করে আসো নাকি আছো এটা বজারখনো চাই লো মণিহারী সনিহারী বস্তুবিলাকে বেশি পায় তাকে চাই থাকব ভিডিওটি স্যান্ডেলের দোকানের সুমাইছে স্যান্ডেল পায় নাকি লিখা আছে কিন্তু কম কম দাম বাট কি পছনে হওয়া নাই বে বা মাথা কামুড়ি গেছে বলে কোথাও মাথা কামুড়ি গেছে আপনার এনেকা চিঁড় বাখর এনেকা চিঁড় বাখর মানে রেটবিল কয়ে থাকে না পুরা চিঁড় বাখর মূর কামুড়ি হয়ে গেছে মাইকী মানুষ মূরের কামুড়িত অকান মুকলি ঠাইলে গুছি আইসো দে নারি এটা ঘুরে ঘুরে ভোক লাগিছে ধুনিয়াকে গুমধান খাব এটা ন বয়লিং গুমধান মশলা গুমধান ইমান রোদত মানে চাহ বিচার বিচার আমি দোকানের বেক সাইডে আহি পেলে ইয়াত খাই আছো গরম কেনকা লাগছে হ্যাঁ এই গুমধান মানে বজার করে করে আপনার ফিলে মেট্রো ট্রেনের তলতে রয়ে রয়েছো জমনি কথাটা কি জানে মানুষের টানি টানি লয়ে যায় একদম এজনী ভয়তে মোক এটা মানুষ একদম টানি লয়ে গেল নয় কি বলে এ ভাই আসুনো ভাই আসুনো শুনো শুনো বলে কয় রে গোবা টানি পেলে লয়ে যায় আপনি লগ নলগ মানে দোকানের টানি পেলে লয়ে যায় এনেকা জমনি নহয় বাপ রে বাপ ভাল লাগছে বজারখান কেন লাগছে বজারখান তো ভেন্দি ঘুরি ঘুরি আমার এটা কেটা বাজিলে তিন কেটা তিনটা বাজিলে তিনটা বাজিলে এটা ইয়া খাব লো আমি ফ্রাইড রাইস ঠিক আছে খাই লো নহবা এজনী ভোকত একে থাকিব পৰা নাই বাহিরের বস্তুটো খাবলে মন না যায় কিন্তু এটা খাম নো কি ইয়াত সেখানে ফ্রাইড রাইসকে খাই লো দেই খাই লওয়া ঠিক আছে বন্ধু গলে আসা অবস্থা নাই খাব লো পুরা পুই চক নেমু চেপি নেমু চেপি লৈছিল হে গোটে একে হাতের পর পুই থাকলে ফ্রাইড রাইস শেষ ইয়া চক তো এটা আক এক প্লেট আহি গল এক প্লেট তলত পড়ি আছে দেখিছে এক প্লেট পড়লে এটা এক প্লেট আহিছে আর মানে কি হব মো অবস্থা নাই মো দিনটা ভালে নে বেয়া ফ্রাইড রাইস পেলায় অবস্থা নাই ভোকত থাকিব পা নাই ইফেলে আপনার পড়লে বহুত গরম খাই লো এনেকা ভিড় নহয় বাপরে বস্তুটো লৈছো বাও অলপ সলপ বস্তু কিন্তু ভিড়ের মাজত কামুড় হয়ে গেছে পুরা বারো বারো লাস্ট লাস্ট বারোর কারণে দেখাই দিছো এটা আমি ওলাম এটা ইয়ারপর দে ওটি বাই বাই ইমান ভিড় ইমান ভিড় বা ভাগর মানুষের মাজত সুমাই তাই ওলাবলে নোয়ারা হল অতি বাই বাই বলে কই দিয়া অতি বাই বাই ঠিক আছে এইফালে চাওক আমি অসমলে যাবলে এইবোৰ নেকি অসমলে গৈ আছা নেকি গাড়ি নাই খোজকাঢ়ি খোজকাঢ়ি ভ্রমণ কৰি গৈ গৈছে ভালেই জানে ইমান গাড়ি আছে আগত ঠিক কৰিব লাগিব ঠিক আছে অসমলে যোৱা গাড়ী নে অসমলে যোৱা ডাইৰেক্ট এইফালে চাই থাকক অসমলে গৈ আছে দেই অমান আছে দেই জানে এইফালে হাত চাত লৈ বেগ চেগ লৈ আমি ৰুমত গৈ লগ পাই আছো দেই বাই বাই কটি বাই বাই তো ফাইনালি বন্ধুসকল একদম চুচৰি বাগৰি আহি ৰুম পাইছোহি অৱস্থা বেয়া আপোনাৰ ৰুমৰ পৰা ওলাইছিলোঁ চাৰে এঘাৰটা ন চাৰে এঘাৰটা বজাত ওলাইছোঁ আৰু এতিয়া পাইছোহি আপোনাৰ পুৰা পুৰি চাৰে পাঁচটা হৈছে গোটেই দিনটো আপোনাৰ তাতে মানে প্ৰথমেতো এনেই অযথা ঘূৰিলোঁ তাৰপিছত লাহে লাহে আমি একচুৱেলি আনিবলৈ গৈছিলোঁ বিশেষ বস্তুটো আমাৰ হ'ল থিয় কৰিয়া এইটো বেগ এটা আনিবলৈ গৈছিলোঁ বেগ আছে ঠিক আছে তথাপিও মানে আকৌ ঘৰলৈ যাম বুলি এটা নতুন বেগ এটা লৈছোঁ এইটো বেগটো একচুৱেলি সঁচা কথা ক'বলৈ তাত কাপোৰ কানিবিলাক পচন্দ হয় কিন্তু মইতো কৈছোঁ আপোনাৰ চাইজৰ নিমিলে বাট বেগৰ কাৰণে কিন্তু ভাল তাত আপুনি বেগ আনিবলৈ যাওক বহুত ভাল দাম আপোনাক এইটো চাওক বহুত ধুনীয়া একদম বহুত ডাঙৰ এটা বেগ আনিছোঁ আপোনাক দাম যিমান ক'ব তাৰ আধা দাম দিব এইটো বাৰু কমেণ্ট ছেকশ্যনত জনাবচোন কিমান হ'ব দাম ফুলিটো চাওক এইটো বেগটো দেখি যায় কিমান ডাঙৰ আপোনালোকে কেমেৰাটো দেখি যায় এইটো ডাঙৰ আছে বেগটো আৰু এটা আমাৰ মোৰ মাইকী মানুহৰ কাৰণে এইটো ল'লোঁ এইটো বহুত কম দামত পাইছোঁ বেগ বহুত ধুনীয়া বেগ চাওকচোন হ্যাঁ আৰু মানে সৰু সুৰা কিবা কিবি কেইটামান আনিছোঁ এইফালে আনিছোঁ আৰু বিশেষ ঘৰলৈ যাবলৈ কাৰণে আছে বস্তু ল'বলৈ
লাহে লাহে লম। জীবনত কটি দেখা নাই, জীবনত কটি দেখা নাই, এই মোক কটি দেখা নাই যদি। কটি আর বজারখনের নাম হল সুলতান বজার, ঠিক আছে। বাৰু বেয়া লাগিল না ভাল লাগিল? মানুহ কেনেকুৱা? এ ভগবান, কি মানুহ! মই ভিডিও কৰকে মানে দেখাছো আপোনাক, আগত পাওঁ তাইক আকৌ মই বিচাৰি আহিব লাগে। ইমান মানুহ, ইমান মানুহ কি লৈছো, আণ্ডাৰৱেৰ ফাণ্ডাৰৱেৰ কিয় কৈ দিবলৈ হ'ল ন, আণ্ডাৰৱেৰ। বাৰু আপোনাৰ যি কি নহওক, ভাগৰ লাগিছে, বহুত ভাগৰ লাগিছে আপোনাৰ, যে ভিডিঅ'টো ইমানে সমাপ্ত কৰিম বুলি ভাবিছোঁ। যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ, আৰু যিসকল মোৰ চেনেল নতুনকৈ আহিছে প্লিজ সাবস্ক্রাইব এটা কৰি দিব। লগ পাম অন্য এটা ভিডিঅ'ত, লাভ ইউ অল এণ্ড বাই বাই।